এনে মানুহে মানে দলংখন গোটেই ভাঙা চিঙা অৱস্থা হৈছে, মানুহ পাৰ হ'ব নোৱাৰি, খেতি পথাৰ হ'ল নদীৰ খৰখৰি নদীৰ সিপাৰে। ত্ৰিলোচন গাঁৱৰ মানুহ যিখিনি মানুহ আছে, বাসিন্দা আছে, খেতি পথাৰ হ'ল নদীৰ সিপাৰে, কিন্তু কোনো মানুহে এতিয়া পাৰ হ'ব নোৱাৰে, খেতি পথাৰত যাব নোৱাৰা অৱস্থা হৈছে। দলঙৰ অৱস্থা একদম বেয়া, মানুহ যাব নোৱাৰে, খোজকাঢ়ি যাব নোৱাৰি মানুহ, কোনো কেতিয়াবা কোনোবা পাৰ হৈ গ'লে ধৰি ধৰি পাৰ হৈ যাব লাগে। মটৰচাইকেল বাদ দিয়ক, হাত চাইকেলে নিব নোৱাৰি, হাত চাইকেলে নিব নোৱাৰি, মটৰচাইকেলৰ কথাটো বাদ দিয়ক। কিমান গাঁৱৰ মানুহে এইটো দলঙেদি পাৰ, এইটো দলঙেদি গোটেই কমেও 30খন গাঁৱৰ মানুহে পাৰ হয়, গোটেই কমেও 30খন গাঁও, একদম গড়েমাৰীৰ পৰা ইত্যাদি কৰি গড়েমাৰী, চাম্ভুপাৰা, মৌমাৰী, ত্ৰিলোচন, এইপিনে শলা, বৰলিমৰা ইত্যাদি কৰি চব গোটেইখিনি মানুহ এই দলঙেদি পাৰ হ'ব লাগে। চাম্ভুপাৰাত এখন বজাৰ আছে, সাপ্তাহিক বজাৰ, সেই বজাৰখনকে এই দলঙেদি পাৰ নহ'লে যাব নোৱাৰে মানুহখিনি। সমস্যা অত্যন্ত সমস্যা আমাৰ। চৰকাৰক অতি অনাতিপলমে দলংখন ভাল কৰি দিয়াৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাক মানে আহ্বান জনাইছোঁ। মানে দলংখন গোটেই ভাঙা চিঙা অৱস্থা হৈছে, মানুহ পাৰ হ'ব নোৱাৰি, খেতি পথাৰ হ'ল নদীৰ খৰখৰি নদীৰ সিপাৰে। ত্ৰিলোচন গাঁৱৰ মানুহ যিখিনি মানুহ আছে, বাসিন্দা আছে, খেতি পথাৰ হ'ল নদীৰ সিপাৰে, কিন্তু কোনো মানুহে এতিয়া পাৰ হ'ব নোৱাৰে, খেতি পথাৰত যাব নোৱাৰা অৱস্থা হৈছে। দলঙৰ অৱস্থা একদম বেয়া, মানুহ যাব নোৱাৰে, খোজকাঢ়ি যাব নোৱাৰি মানুহ, কোনো কেতিয়াবা কোনো পাৰ হৈ গ'লে ধৰি ধৰি পাৰ হৈ যাব লাগে। মটৰচাইকেল বাদ দিয়ক, হাত চাইকেলে নিব নোৱাৰি, হাত চাইকেলে নিব নোৱাৰি, মটৰচাইকেলৰ কথাটো বাদ দিয়ক। কিমান গাঁৱৰ মানুহে এইটো দলঙেদি পাৰ, এইটো দলঙেদি গোটেই কমেও 30খন গাঁৱৰ মানুহে পাৰ হয়, গোটেই কমেও 30খন গাঁও, একদম গড়েমাৰীৰ পৰা ইত্যাদি কৰি গড়েমাৰী, চাম্ভুপাৰা, মৌমাৰী, ত্ৰিলোচন, এইপিনে শলা, বৰলিমৰা ইত্যাদি কৰি চব গোটেইখিনি মানুহ এই দলঙেদি পাৰ হ'ব লাগে। চাম্ভুপাৰাত এখন বজাৰ আছে, সাপ্তাহিক বজাৰ, সেই বজাৰখনকে এই দলঙেদি পাৰ নহ'লে যাব নোৱাৰে মানুহখিনি। সমস্যা অত্যন্ত সমস্যা আমাৰ। চৰকাৰক অতি অনাতিপলমে দলংখন ভাল কৰি দিয়াৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাক মানে আহ্বান জনাইছোঁ।